नमस्कार बंधु बान्धवी सकल आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल गीतार एई उपदेश जानिले आपुनी जियाइ थकार सठिक रास्ता बिचारि पाबो। एई उपदेशे जीवनर प्रतिटो क्षणते आपुनार काम आहिबो। गतिके जानो आहक गीतार एई उपदेशर विषय। बंधु बान्धवी सकल भागवत गीतार प्रथम उपदेश तो हुई जाक आपुनी बेसि गुरुत्व दिबो आपुनाक केतियाओ गुरुत्व निदिए। आपुनी केतियाबा भाबि चाइसेने आपुनाक खदाय कुने अपमान करे। आपुनार अपमान केवल सेइ मानुबोरेहे करे जाक आपुनी सकलोतकै बेसि गुरुत्व दिए, जाक आपुनी जीवनत बहुत बेसि प्राधान्य दिए। आनक सन्मान करातो ভাল কথা, কিন্তু আনক যদি বহুত বেছি সন্মান করে তেতিয়া তেওঁ চকুত আপোনারেই সন্মান হ্রাস পাব। সেইভাবে কাকো কেতিয়াও বেছি আপন করে নলব, কাকো কেতিয়াও সর্বস্ব উজাড়ি নিদিব যে তুমিয়ে মোর সকলো, তোমাকহে মই বিশ্বাস করো। যেতিয়াই আপুনি কারোবাক জীবনের সকলো বুলি ধরি লব তেওঁলোকৰ বাবে আপুনি তেতিয়া একোৱেই নহব। সন্মান বা গুৰুত্ব সিমানখিনিহে দিব লাগে যিমানখিনি তেওঁ হজম কৰিব পাৰে। জোখতকৈ বেছি সন্মান কৰিলে, জোখতকৈ বেছি গুৰুত্ব দিলে আপোনাৰেই গুৰুত্ব কমি যাব, আপোনাৰেই সন্মান হানি হব। গীতাৰ দ্বিতীয় উপদেশটো হৈছে আপোনাৰ সমস্ত দুখৰ কাৰণ কাৰোবাক আপোন কৰি লোৱাটো, আনক নিজৰ কৰি লোৱাটোৱে বা আপোন বুলি ভবাটোৱে আপোনাৰ দুখৰ প্ৰথম কাৰণ। গভীৰভাৱে ভাবি চাবচোন, জীৱনৰ সকলো দুখ, সকলো সমস্যা, সকলো অশান্তিৰ তাৰ পৰাই আৰম্ভ হয় য'ত আপোনাৰ আপোন কোনোবা থাকে। এইটো মোৰ, এয়া মোৰ নিজৰ, মোৰ আপোন। যেতিয়াই এইদৰে ভবা আৰম্ভ কৰিব তাৰপৰাই আপোনাৰ জীৱনত দুখৰ আৰম্ভণি হ'ব। জানি লওক এটা সৰু কাহিনী। এজন মানুহৰ ওচৰত এটা বহুত বিশাল অট্টালিকা আছিল। তেওঁ জীৱনৰ সৰ্বস্ব ত্যাগ, অসীম কষ্ট কৰি সেই অট্টালিকাটো নিৰ্মাণ কৰিছিল। বিভিন্ন প্ৰান্তৰ পৰা মানুহে তেওঁৰ সেই অট্টালিকাটো চাবলৈ আহে। বহুত ডাঙৰ ডাঙৰ ব্যৱসায়ীয়ে তেওঁৰ অট্টালিকাটো কিনিবলৈ আহিছিল, কিন্তু সেই অট্টালিকাটো সেই মানুহজনৰ এক অহংকাৰ আছিল। তেওঁ জীয়াই থকাৰ যেন অট্টালিকাটোৱেই একমাত্ৰ শক্তি আছিল। সেই অট্টালিকাটোক লৈ তেওঁৰ সাংঘাতিক মোহ আছিল। এদিন হঠাৎ এক ভয়ানক অঘটন ঘটিল। তেওঁৰ অট্টালিকাটোত এদিন জুই লাগিল, কিন্তু সেই সময়ত মানুহজন অট্টালিকাটোত নাছিল, তেওঁ বজাৰলৈ গৈছিল। যেতিয়া তেওঁ উভতি আহি দেখিলে যে তেওঁৰ অট্টালিকাটো জুইত কমাত জাহ গৈছে, এই দৃশ্য দেখি তেওঁৰ ইমানেই দুখ লাগিছিল যে তেওঁ সেই জুইত জাপ দিবলৈ উদ্যত হৈছিল। তেওঁ ভাবিছিল, যদি এই অট্টালিকাটোৱেই নাথাকে মোৰ জীয়াই থাকি লাভ কি, গতিকে ময়ো মৰি যোৱাই ভাল, এইবুলি ভাবি তেওঁ জুইত জাপ দিবলৈ গৈছিল। কিন্তু সেই সময়তে ওচৰৰে মানুহ এজনে তেওঁক বাধা দি ক'লে, আপুনি কিয় এই অট্টালিকাটোৰ কাৰণে নিজৰ জীৱনটো ত্যাগ কৰিবলৈ ওলাইছে? এই অট্টালিকাটো এদিন পূৰ্বে আপোনাৰ ল'ৰাটোৱে কাৰোবাক বিক্ৰী কৰিছে। যেতিয়া মানুহজনে গম পালে যে সেই অট্টালিকাটো এতিয়া তেওঁৰ হৈ থকা নাই, অট্টালিকাটো ইতিমধ্যে বেলেগৰ হৈ গৈছে, তেতিয়া তেওঁৰ সকলো চিন্তা দূৰ হৈ গ'ল। অট্টালিকাটো জ্বলি থকা দেখি হাহাকাৰ কৰি থকা মানুহজনৰ মনৰ পৰা সকলো দুখ মুহূৰ্ততেই নাইকিয়া হৈ গ'ল। যিদৰে আন মানুহে জ্বলি থকা অট্টালিকাটো দেখি ৰং চাইছিল, ঠিক সেইদৰেই মানুহজনেও সেই মানুহবোৰৰ সৈতে থিয় হৈ গ'ল। কিছু সময়ৰ পিছতেই তেওঁ ল'ৰাটো আহি পালেহি। তেওঁ ল'ৰাটোক দেখি বহুত আনন্দিত হ'ল। ল'ৰাটোক আশীৰ্বাদ দি মানুহজনে ক'লে, তোমাৰ নিচিনা সন্তান বহুত ভাগ্যৰ বলতহে পোৱা যায়,
তুমি তো মোর জীবন তো বসাই দিলা, আজি এই অট্টালিকাটো জুই লাগিল আর এদিন আগতে তুমি এইটো তুমি বিক্রি করে থইছিলা, সচায় মই তোমাক লৈ বহুত সুখী। তেতিয়া লড়াটোৱে দেউতাকক কলে, দেউতা মই অট্টালিকাটো বিক্রির বাবে কথা পতাটো হয়, কিন্তু এতিয়াও অট্টালিকাটো বিক্রি হওয়া নাই, দাম দর নিমিলার বাবে মই কথাটো আগ নবহালো। যেতিয়া মানুহজনে লড়াটোৰ কথা শুনিলে তেতিয়া তেও গম পালে যে এতিয়াও অট্টালিকাটো বিক্রি হওয়া নাই, তেও মূরত পুনৰ সৰক ভাগি পৰিল। তেও আকৌ চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে, পাগলৰ দৰে হৈ পৰিল তেও। অট্টালিকা সেই একেটাই, মানুহো একেজনী, কিন্তু যেতিয়া অট্টালিকাটো নিজৰ আছিল তেতিয়া তেও অহংকার করেছিল, দুঃখ করেছিল, কিন্তু যেতিয়া অট্টালিকাটো নিজর নাছিল, যেতিয়া অট্টালিকাটোর হইতে সম্পর্ক নাছিল, তেতিয়া তেওঁৰ সকলো দুঃখ দূর হৈ পৰিছিল। এই কাহিনীটোৰে কি বুজাব বিচৰা হৈছে আপুনি নিশ্চয় বুজি পাইছে। ঠিক সেইদৰে জীৱনত যেতিয়া কোনো এক স্থানক, কোনো বিশেষ মানুহক, কোনো এক সম্পর্কক বা কোনো এক কামক আমি নিজর বলে ভাবি লোক, মূর বলে ভাবি লোক, তেতিয়া তারপরে সমস্ত দুঃখের আরম্ভণি হয়, তারপরে সকল সমস্যার উদ্ভব হয়। শ্রীমদ ভাগবত গীতার দ্বিতীয় উপদেশ এইটোৱে যে আপুনি যেতিয়াই কারবাক নিজর বলে ভাবি জিয়াই থাকার মন্ত্র বিচারি লয়, যদি আপুনি ভাবি লয় যে এইটোর অবিহনে জিয়াই থাকাটো সম্ভব নহয়, তেন্তে সেই বস্তু, সেই মানুহ, সেই কামে আপোনাক বহুত দুঃখ দিব। গীতার তৃতীয় উপদেশটো হৈছে অবশ্যমেব ভুক্তব্যম কীতং কর্ম শুভাশুভম, অর্থাৎ আপুনি যি কামেই নকৰক লাগে তার ফল আপুনি নিশ্চয় লাভ কৰিবই। যদি আপুনি ভাল কাম কৰিছে জানি বা অজানিতে, যেতিয়া আপোনাৰ জীৱনত কেতিয়াবা কিবা জটিল পৰিস্থিতিৰ সৃষ্টি হ'ব, আপোনাক তেতিয়া আপুনি কৰি থোৱা ভাল কামে সেই বিপদৰ পৰা উদ্ধাৰ কৰিব। যদি আপুনি বেয়া কাম কৰি থৈছে, পাপ কৰিছে, তার শাস্তিও আপুনি নিশ্চয় ভোগ কৰিব লাগিব। মানুহে যিমানেই লুকাই চুৰ কৰি আনৰ চকুত ধূলি দি বেয়া কাম নকৰক লাগে, এদিন নহয় এদিন সেই ভোগ কৰিবই লাগিব। কিন্তু সেই পৰমাত্মাৰ বা ঈশ্বৰৰ চকুত কেতিয়াও ধূলি দি সাৰিব নোৱাৰে। মানুহৰ প্ৰতিটো কৰ্মতে প্ৰকৃতি আৰু পৰমাত্মাই চোকা দৃষ্টি ৰাখে। আমি কৰা এটা এটা কামৰ হিচাপ এই পৃথিৱীতেই হয়। আকৌ এটা কাহিনীলৈ যাওঁ। এখন গাঁৱত দুজন বন্ধু আছিল, তেওঁলোকে ভাবিলে যে এইখন গাঁৱত আমি কেতিয়াও ধন ঘটিব নোৱাৰিম। তেওঁলোক দুয়োজনে ধন ঘটিবলৈ চহৰলৈ গুচি গ'ল। কেইবছৰ চহৰত থাকি দুয়োজনে বহুত টকা ঘটিলে। তাৰ পিছত তেওঁলোকে ভাবিলে, আমিতো বহুত ধন ঘটিলোঁ, গতিকে এতিয়া গাঁৱলৈ উভতি যোৱাই ভাল। পৰ্যাপ্ত পৰিমাণৰ ধন তেওঁলোকে ঘটিছিল। সেই সময়ত যাতায়াতৰ ইমান সুবিধা নাছিল, গতিকে চহৰৰ পৰা তেওঁলোকে গৰু গাড়ীৰে ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিলে। দিনটো গৈ গৈও তেওঁলোকে গাঁওখন পোৱাগৈ নাছিল, যাত্ৰা পথতেই নিশা হৈছিল। তেওঁলোকে ভাবিলে, আজি নিশাটো আমি ইয়াতে ক'ৰবাত কটাওঁ, ৰাতি আমি ইয়াতে বিশ্ৰাম কৰোঁ। এজন বন্ধুৱে আনজনক ক'লে যে, মই ইয়াতে থাকি ধনখিনিৰ সুৰক্ষা দিওঁ, তুমি বজাৰলৈ গৈ খাবলৈ কিবা এটা লৈ অনাগৈ। তেতিয়া বন্ধুজন বজাৰলৈ গ'ল, কিন্তু বজাৰলৈ গৈ থাকোঁতেই তেওঁৰ মনত এটা পাপ ভাব আহিল। তেওঁ ভাবিলে, ইমান টকা আমি ঘটিলোঁ, যদি মই আজি ইয়াক এই জংঘলতে মাৰি থৈ যাওঁ, তেন্তে গোটেই টকা মোৰ হৈ যাব, নহ'লে ইমান টকাৰ পৰা আধা আধা ভাগ কৰিলে ভাগত বেছি নপৰিবই। এই পাপ আৰু লোভ উৎপন্ন হোৱাত তেওঁ বজাৰৰ পৰা অনা খাদ্যত বিহ মিহলাই বন্ধুজনক দিলে, আৰু বন্ধুজনে সেই বিহ মিহলোৱা খাদ্য খাই মৃত্যুক খাবতি ল'লে। তাৰ পিছত পাপী বন্ধুজনে সমস্ত ধন লৈ ঘৰত আহি উপস্থিত হ'ল। কিছুদিন পিছত
তেওঁৰ ঘৰত এটি পুত্ৰ সন্তানে জন্ম পালে। তেতিয়া তেওঁৰ পুত্ৰ সন্তানৰ জন্ম হ'ল। তেওঁ বহুত আনন্দিত হৈছিল। কিন্তু কেইদিনমানৰ পিছৰে পৰা সেই সন্তানটি বিভিন্ন বেমাৰত আক্ৰান্ত হ'বলৈ ধৰিলে। তেওঁ জীৱনত যিমানখিনি টকা উপাৰ্জন কৰিছিল সকলো ধন সন্তানটিৰ চিকিৎসাৰ নামতেই খৰচ হ'ল। ল'ৰাটো ডাঙৰ হৈ হৈ গৈ আছিল যদিও তাক বেমাৰে লগ নেৰা হৈছিল। মানুহজনে চিকিৎসাৰ নামত ধন খৰচ কৰি পাৰ নোপোৱা হৈ গৈছিল। যেতিয়া ল'ৰাটো আৰু ডাঙৰ হৈছিল কথা বতৰা বুজি পোৱা হৈছিল তেতিয়া দেউতাকে তাক সুধিছিল, তোমাৰ ইমান বেমাৰ কিয় হৈ থাকে? ইমান চিকিৎসা কৰিলেও কিয় ভাল নহয় তোমাৰ? মই মোৰ জীৱনৰ সকলো তোমাৰ নামতেই খৰচ কৰিলোঁ। তুমি মোৰ সন্তান বাবেই ইমানখিনি কৰিছোঁ, কিন্তু ইমানৰ পিছতো তোমাক সুস্থ কৰিব পৰা নাই। তেতিয়া ল'ৰাটোৱে যি উত্তৰ দিলে সেইটো শুনি মানুহজন আচৰিত হৈ পৰিল। কোন সন্তান আৰু কোন পিতৃ? মই তোমাৰ সেইজন বন্ধু যাক তুমি ধনৰ লোভত বিহিতি মাৰি পেলাইছিলা, কিন্তু মই মোৰ সেই হিচাপ পূৰণ কৰিবলৈকে তোমাৰ পুত্ৰ ৰূপত তোমাৰ ঘৰলৈ আহিলোঁ। এতিয়া তোমাৰ মোৰ হিচাপ সমান সমান আৰু মোৰ জীৱন ইয়াতেই সমাপ্ত। এইবুলি কৈ সেই ল'ৰাটো অদৃশ্য হৈ গ'ল। গীতাৰ এই উপদেশে আমাক এইটোৱেই শিকায় যে যি নিজকেই যিমানেই চতুৰ বুলি নাভাবক, নিজকেই যিমানেই বুদ্ধিমান বুলি নাভাবক, যদি তেওঁ ভুল কাম কৰে আজি নহ'লেও কাইলৈ হ'লেও তেওঁ তাৰ ফল ভুগিবই লাগিব। কোনো মানুহে নিজৰ কৰ্মফল নুভুগাকৈ এই সংসাৰত ত্যাগ কৰিব নোৱাৰে। গীতাৰ চতুৰ্থ উপদেশটো হৈছে, কেতিয়াও কোনো সূত্ৰতেই জোখতকৈ বেছি হ'ব নালাগে, জোখতকৈ বেছি নাখাব, জোখতকৈ বেছি মৰম নকৰিব। কাৰোবাক বেয়া পায় যদিও জোখতকৈ বেছি বেয়া নাপাব। বেছি মিঠাও বেয়া, বেছি তিতাও বেয়া, বেছি আৰামো বেয়া, বেছি কষ্টও বেয়া। জোখতকৈ বেছি খালে, জোখতকৈ বেছি শুলে বেমাৰত পৰিব। জোখতকৈ বেছি দেৰিলৈকে নোখোৱাকৈ থাকিলেও বেমাৰত পৰিব। জোখতকৈ কমকৈ খালে বা জোখতকৈ বেছিকৈ খালেও বেমাৰত পৰিব। সেইবাবে জীৱনটোক সন্তুলিত কৰি চলিবলৈ শিকক। যেতিয়াই আপোনাৰ সন্তুলন হেৰাই যায় তেতিয়াই জীৱনত বিভিন্ন ধৰণৰ দুৰ্ঘটনা আৰম্ভ হয়। সেইবাবেই সন্তুলন বজাই ৰাখি নিজৰ সীমাত থাকি আগবাঢ়ক। গীতাৰ পঞ্চম উপদেশটো হৈছে, বৰ্তমানৰ সৈতে জীয়াই থাকক। কাইলৈ কি হ'ব তাৰ চিন্তা নকৰিব। যি মানুহে পাৰ হৈ অহা সময় আৰু আহিবলগীয়া সময়ৰ কথা ভাবি চিন্তাত ডুবি থাকে তেওঁৰ জীৱনত কেতিয়াও সুখী হ'ব নোৱাৰে। জীৱনত আপুনি তেতিয়াহে সুখী হ'ব পাৰিব যেতিয়া আপুনি বৰ্তমানৰ সৈতে জীয়াই থাকিব। আজিৰ দিনটো উপভোগ কৰিব পৰাজনে সুখ লাভ কৰে। পাৰ হৈ অহা সময় আৰু আহিবলগীয়া সময়ৰ বাস্তৱত কোনো অস্তিত্ব নাথাকে। সেয়া কেৱল আপোনাৰ বুদ্ধি আৰু আপোনাৰ বিচাৰৰ মাজতহে থাকে। সেয়া কেৱল আপুনি নিজৰ মন আৰু বুদ্ধিৰ মাজতহে লৈ ফুৰে। যদি আপুনি নিজৰ মন আৰু বুদ্ধিক অতীত ভৱিষ্যতৰ মাজতেই সীমিত ৰাখে তেন্তে আপুনি কেতিয়াও সুখ উপভোগ কৰিবলৈ নাপায়। সেইবাবে জীৱনত যদি সুখী থাকিব বিচাৰে তেন্তে আজি আৰু এই মুহূৰ্তৰ সৈতে জীয়াই থাকক। আজিলৈ ইমানেই, ধন্যবাদ।